Hello, good morning everyone. Ratipa honkale uthilo aru betak loi phuribole aihisu. Hokoluke shubhabhat janaisu. Dintu shubha hok. Aji dintu aj mur logot par koribo ahoksun. Kenekoi dintu kotha sai jabo. Ei tu dundura tairon. Deobar kotha ki kobo. Ephale dehise ne? Chulit hena lagai thisu hukaise pray. আজি যেহেতু স্কুল বন্ধ হেবাবে অন্য দিনা নিচিনা আজি দিনটো নহয় আজি অকণমান ব্যতিক্ৰমী এটা দিন পাৰ কৰিম বুলি ভাবিছোঁ সেইবাবে ৰাতিপুৱা শুই উঠিয়ে সন্মুখেদি এজন বেপাৰী গৈছিলে মাছ লৈ গৈছিলে তেখেতৰ পৰা কেইটামান সৰু মাছ লৈ ল'লোঁ আজিকালি কিবা ডাঙৰ মাছবিলাক খাবলৈ ভাল নালাগে সৰু মাছবিলাকেই সোৱাদ লাগে আৰু ফটাফট মাছকেইটা বাছি আজৰি হৈ ল'লোঁ তাৰপিছতে এখেত গৈছে কামলৈ তেখেতক অকণমান কিবা এটা পাতলীয়াকৈ খুৱাই পঠিয়াই ল'লোঁ আমিও অকণমান খাই ল'লোঁ তাৰপৰা আজিকালি চতৰ মাহত বোলে চুজিনা শাক খাব পায় চুজিনা এবাৰ প্ৰথম খাইছোঁ ইয়াত দেখিছেনে কণবিলাহীৰ লগত বনাইছোঁ কিন্তু যিধৰণে বনাম বুলি ভাবিছিলোঁ পিছে তেনেকুৱা নহ'লগৈ কিয় জানো বহুত দিন বনোৱা নাই কাৰণে এনে কি কাৰণে নাজানো তথাপিও খাব পৰা হ'ল আৰু আপোনালোকে বাৰু চুজিনা শাক কেনেদৰে ৰান্ধে কমেণ্ট কৰিবচোন আকৌ মাজতে ৰন্ধা কৰা কৰি থাকোঁতে ভোক লাগিলেই নহয় দেউতা গৈছিলে বজাৰলৈ দেউতাই চিংৰা আনিছিলে তাকে অকণমান খাই ল'লোঁ তাৰপিছতে ভাবিছোঁ মাছৰ আঞ্জাকণ ধুনীয়াকৈ বনাই লওঁ বনাই কৰি আজৰি হৈ লওঁ এয়া অলপমান সৰু সৰুকৈ থুলমূলীয়াকৈ বিলাহী দি আৰু কিবাকিবি কৰি বনালোঁ আৰু ওরা অকন খাবা নি অকন খাবার টিঙা সিংড়া কিমান কমান মোবা অকমান খাওঁ অকমান কি চিপকলি অঁ চিপকলিটোৱে কামুৰিব চিপকলিটোৱে খায় আকৌ পিছবেলালৈ প্ৰায় আজৰি হৈছোঁ আৰু আজৰি হৈ অলপমান ভাবিলোঁ বজাৰ কাম অলপ আছিলে সেইবাবে বজাৰলৈ বুলি ওলাই গ'লোঁ এখেতো আহি সোমালেহি তাতে আৰু তাত সোমালেই মানে কিবা নহয় কিবা এটা খেলা বস্তু তাইৰণক লাগিবই সেইবাবে ভাবিলোঁ কিবা এটা জৰুৰী বস্তু লোৱা যাওক খেলা বস্তুবিলাক য'তে ত'তে এনেও বহুত বেছি হৈ পৰিহে থাকেগৈ এইখন শ্লেট এখন ল'লোঁ দেই এইফালৰ পৰা মানে পেনেৰেও লিখিব পাৰে আৰু এক ছাইডত শ্লেটৰ নিচিনাকৈ ব্যৱহাৰ কৰিব পাৰে ধুনীয়াকৈ এইফালে লিখি আৰু মোহাৰিবও পাৰে আচলতে আজিকালি ল'ৰা ছোৱালীক মনোগ্ৰাহী কৰি তুলিব পৰাকৈ বিভিন্ন ধৰণৰ সামগ্ৰী নহয়নে বাৰু কি কি যে নোলায় এয়া শ্লেটৰ নিচিনাকৈ বিভিন্ন ধৰণৰ কালাৰিং চক আছে তাক পঢ়াৰ ক্ষেত্ৰত কিছুমান ক্ষেত্ৰত মানে এইটোতো বস্তু দি অলপ দিনৰ কাৰণে বিজি কৰি থ'ব পৰা হ'ব এতিয়া যিহেতু এনেও স্কুল নাই স্কুল নাথাকিলে আচলতে ল'ৰা ছোৱালীবিলাকৰ কিবা ৰুটিনখন খেলি মেলি হৈ যায় ঘৰত অকল মোবাইল বা টিভিতে লাগি থাকে যে সেইকাৰণে ভাবিলোঁ এইটো দিয়া লৈ দিয়া যাওক কামত আহিব আৰু সঁচাকৈয়ে হয় লৈ দিয়াৰ লগে লগে কি কি যে কাম কৰি আছে দেখিছেনে এয়া প্ৰাকৃতিক দৃশ্যৰ ৰূপ দেখিছে এয়া মানে যি ধৰণেই হওক বিজি হৈ থাকিবলৈ অকণমান চেষ্টা কৰিছে আৰু এয়া দেখিছেনে গণেশ বাবা আঁকিছে বোলে কেনেকুৱাকৈ একে পাকতে গণেশ বাবা আঁকিছে মই মানে ভাবি পোৱা নাই সি ক'ত শিকিলে স্কুলত চাগে কাৰোবাক দেখিছে অঁকা নহ'লে হয়তো মোবাইলত সি দেখিছে একে পাকতে সুৰডাল দি গণেশ বাবা বোলে এয়া ধুনীয়া হৈছেনে বাৰু আপোনালোকে কমেণ্ট কৰিবচোন আৰু আজিৰ ভিডিঅ'টোত আপোনালোকৰ পৰা ইমানতে বিদায় লৈছোঁ আশা কৰিছোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাব ভাল লাগিলে লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ বাই আৰু